এহেৰুনো জুনু জুনু মায়ো আমাৰ বিহুক লগে পায়ো বাঢ়িছো তাল নহৰা হলা ৰুনু জুনু মায়ো খেৰৰ সূতা এৰিলা খেৰৰ সূতা এৰিলা। নমস্কাৰ বন্ধুসকল, মই বিতুপন বৰগোহাঁয়ে আপোনালোকক স্বাগতম জনাইছোঁ আন এটা ব্যতিক্ৰমী অনুষ্ঠানলৈ। বন্ধুসকল, মই আজি আছোঁ গুৰু গোবিন্দ আধ্যাত্মিক শিল্পী সমাজৰ এই দিহানামৰ দলটিৰ লগত। আমি দিহানাম শুনিম, মনৰ কথা জানিম, আপোনালোককো জনাম। বন্ধুসকল, মই প্ৰথমতে আহিছোঁ মোৰ খুৰা, মোৰ দেউতাৰ সহকৰ্মী হৈছে খুৰা ওচৰলৈ। খুৰা, পৰিচয় দিয়ক। মোৰ নাম অৰূপ শইকীয়া, গুৰু গোবিন্দৰ শিল্পী সমাজৰ সভাপতি। মই চাকৰি কৰোঁ পুলিচ বিভাগৰ, কিন্তু বৰ্তমান কৰ্মসূত্ৰে আপোনাৰ নাজিৰা আৰক্ষী থানাত আছোঁ। বৰ্তমান এই চাকৰি সূত্ৰে আহি পেলাই ইয়াখিনি পালোহি। ইয়াতে আপোনাৰ বন্ধু সহকৰ্মী তীৰ্থগোহাঁই দাদাৰ মানে তেখেতে লগতে মোৰ আগৰ বহুত দিনৰ চিনাকি। আজি তেখেতৰ পুত্ৰ বিতুপন বৰগোহাঁইৰ লগত আহি পেলাই এই ইউটিউব চেনেলত আমাক আপ্যায়ন কৰিলে বা আবাহন কৰিলে, আহি আপোনালোকৰ সন্মুখতে দিহানাম ল'বলৈ আগবাঢ়িছোঁ। ইয়াতে বহুত ভুল ত্ৰুটি হ'ব, এই ভুল ত্ৰুটি মাফ কৰি আমাক যিখিনি ভুল ত্ৰুটি হয় সেইখিনি আঙুলিয়াই দিলে আমি নথৈ আনন্দিত হ'ম। আমি এটা দিহানাম গাম বুলি আগবাঢ়িছোঁ। খুব ধুনীয়া দেউতাৰ সহকৰ্মী তেওঁ। আমি কথা পাতিম, যথেষ্ট শিল্পী আছে। প্ৰথমতেই এটা দিহানামেৰে আজি অনুষ্ঠানটো আৰম্ভ কৰা হওক বন্ধুসকল। Thank you.
সকলো শিল্পীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। খুব এটা ধুনীয়া অনুষ্ঠান উপহাৰ দিছে, পৰিৱেশে বেলেগ হৈছে বন্ধুসকল, সঁচাকৈ ভাল লাগিছে। আজি প্ৰথমতে মই এটা ধ্ৰুৱ চলাইছোঁ, ধ্ৰুৱই মোক খুব ধুনীয়াকৈ সহায় কৰিছিলে আজি অনুষ্ঠানটো সংযোগ কৰাৰ ক্ষেত্ৰত। ধ্ৰুৱ পৰিচয়টো দিয়া। নমস্কাৰ, মই ধ্ৰুৱশ্ৰী কলিতা, শিৱসাগৰ নামটিত ঘৰ মোৰ। সৰুৰ পৰাই দিহা নামৰ লগত চৰ্চা কৰি আছোঁ, দিহা নামৰ লগত জড়িত সিমানে আৰু। ধ্ৰুৱ এটা ইউটিউব চেনেল আছে, ধ্ৰুৱ চেনেল নামটো কৈ দিয়া। হয়, মই যুৱ সমাজ ইউটিউব চেনেলটো আছে, সকলোৱে যাতে ছাবস্ক্ৰাইব কৰে, অকণমান মৰম কৰিব বুলি আশা ৰাখিলোঁ। খুব ধুনীয়া এটা ইউটিউব চেনেল, তাতে আপোনালোকে দিহা নামৰ অনুষ্ঠানটো আছে না ধ্ৰুৱ? হয় হয়। মই আহিছোঁ দীপমৰ ওচৰলৈ। দীপম নমস্কাৰ। নমস্কাৰ, পৰিচয়টো দিয়া। মই দীপম দত্ত, মোৰ ঘৰ জালুকগাঁৱত। মই ঢোল নেগেৰা দিহানাম বিহু চিহু সেইবোৰ লগতে জড়িত, আৰু দাদাহঁতৰ লগতো থাকোঁ আৰু, সেইবাবে ভাল লাগে। ধন্যবাদ। ধন্যবাদ। দীপম এজন ভাল বিহুৱা বন্ধুসকল, খুব ধুনীয়া ঢোল বজাই দীপমে হয়তো দেখা পাইছে বহুতসকলে। আৰু এজন আমাৰ শিল্পী আছে, বাইদেউ পৰিচয়টো দিয়ক। নমস্কাৰ, মইনো কি ক'ম, এনেই আৰু গান চান কেতিয়াবা দিহা নাম চিহানাম গাই থাকোঁ, বহুত কিবা কিবি ক'ব লাগিব, কিবা কিবি কি ক'ম লাগিব, যথেষ্ট ভাল প্ৰতিভাৱান শিল্পী এজন। তাৰ বিষয়েনো কি ক'ম, আমাৰ ইউটিউবৰ চেনেলৰ আমাৰ ধ্ৰুৱজ্যোতি কলিতাটো আছেই, তেখেতৰ আমাৰ লগতে আছোঁ, আমাৰ গুৰু গোবিন্দ আধাৰ শিল্পীৰ মাজৰ লগত আমি গোট সকলোখিনি জড়িত হৈ আছোঁ বৰ্তমান, আৰু তাতে আমি আছে আমাৰ তামো তাত তাৰ নাম আছে, চাব যথেষ্ট কৰিব। আমাৰ আন এখন চিনাকি মুখ, আমাৰ মৰমৰ ৰুবুলদা, তেওঁ এজন আৰক্ষী, গৃহৰক্ষীৰ জোৱান। ৰুবুলদা কওক, এখন চিনাকি মুখ ৰুবুলদাৰ, বহুতে লগ পাইছে। নাম মোৰ শ্ৰী ৰুবুল বৰুৱা, দেওৰজা জয়াধাৰত মোৰ ঘৰ, চাৰিং দেওৰজা। মই বৰ্তমান গৃহৰক্ষী জোৱান হিচাপে কৰ্তব্যত মকৰ হৈ আছোঁ, বাঁহী বজাই ঘূৰি ফুৰিছোঁ আৰু বিভিন্ন অনুষ্ঠান। সকলো বজায়, মই আগত পেপা ঢোল গগনা সকলো বজায়, আগত এজন বিহুৱা হিচাপে আছিলে। ক'ত ক'ত আছিলে এইবিলাক কৈ দিয়ক। বিহুৱা মৰাণত আছিলোঁ, হয়, আৰু বৰ্ডিং ফিল্ডত আছিলোঁ, আৰু আপুনি নিমাজান হুঁচৰি দলত আছিলোঁ, নিমাজান হুঁচৰি দলত আছিলোঁ, আৰু গাঁৱৰ পৰা ওলাই গৈ পূৰ্বশ্ৰী হুঁচৰি দল বুলি এটা খুলিছিলোঁ শিৱসাগৰত, তাৰ পৰা নিমাজানে মোক নিমন্ত্ৰণ কৰি নিছিলে। গান এটা গাব লাগিব বোলা, গান এটা গাব লাগিব। বহুত দিন শুনা নাই ৰুবুল দা আপোনাৰ কণ্ঠত গান, গান মানে বিহু গান নে নে দিহা নাম? অকণমান বিহু এটাকে গাই দিয়ক, কলি এটা গাই দিয়ক, গাই দিয়ক, গাই দিয়ক, গাই দিয়ক আপুনি আগৰ পুৰণা গাওক বিহু। ও দেহি ও এ ভৰ বিহুৰ দিনাখন জেৰেঙাত আছিলো, ঐ মতা মৰখীয়া ঐ হো ও হায় ও এ ফুল পানী ছিগাতে ঢোলৰ মাত শুনিলো, ঐ আৰু নাথাকিলো ৰ। ধন্যবাদ বোলা, ধন্যবাদ, খুব ধুনীয়া কণ্ঠ বন্ধু। ধন্যবাদ। ফুলপানী ছিগা বেছি দূৰ নহয় কিজানি, নহয় ইয়াৰ পৰা গীত এটা গাই দিব পাৰোঁ? নিশ্চয় নিশ্চয় নিশ্চয়। হেহে ৰুণু জুনু জুনু মায়ো আমাৰ বিহুক লগে পায়ো, বাহিৰ চোতাল নহৰা হলা ৰুণু জুনু মায়ো, খেৰৰ সূতা এৰিলা, খেৰৰ সূতা এৰিলা ক'ত, ধনে লৈ অ ধন চেং ধনৰ মলা, ৰূপে লৈ অ ৰূপ চেং দুপৰ বেলা, নৈলে যাম তোমাকে চাম, নৈলে যাম তোমাকে চাম, জেঠেৰি বইনা একেলগে মাছলৈ, একেলগে মাছলৈ যাম। হ'ব, ধন্যবাদ। ধন্যবাদ বোলে, ধন্যবাদ। পুৰণা বিহু গীত গাইছোঁ আমি, পুৰণা বিহুৱা হিচাপত, পুৰণা বিহুৱা এজন, আজিকালি অলপ বেলেগ আৰু, আগৰ পুৰণা হিচাপত আমি আমাৰ সংস্কৃতিটো জীয়াই ৰাখিব বিচাৰিছোঁ পুৰণা বিহু গীত গাই। আজিকালি নতুন নতুন হৈছে, তথাপিতো আগৰ হিচাপত এটি গাই শুনালোঁ, ধন্যবাদ। কিবা ভুল ক্ৰুটি হ'লে
ক্ষমা মাগিছোঁ। আধা ভুল হোৱা যেন লগা নাই নহয়নে, যথেষ্ট ভাল। ইমান কৰ্মব্যস্ততাৰ মাজতে ৰুবুল দাই সংস্কৃতি পথাৰখনত তেওঁ অৱদান আগবঢ়াই আছে, এটা বৰ ডাঙৰ কথা নহয়নে? আৰু এজন খুৰা আছে মোৰ পিছফালে, কৈছে খুৰা ক'লে বেয়া পাইছে মোক পিছফালে দিলে বা কি আচলতে আমাৰ ঠাইৰ অভাৱৰ কাৰণে। খুৰা ধুনীয়াকৈ পৰিচয় দিয়ক। ঠিক আছে, নমস্কাৰ, মোৰ নাম বিপুল চন্দ্ৰ কোঁৱৰ আৰু মোৰ ঘৰ জাজি হাঁচোৱা কোঁৱৰগাঁও। মই এজন মোৰ বন্ধু অৰুফিকা, একেলগে আমি মানে হৰি ভকত, মানে হেৰি কৰিলোঁ সত্ৰত বুলি ক'লে নিমন্ত্ৰণ কৰিলে, মই নিমন্ত্ৰণ কৰাৰ কাৰণে আপোনালোকৰ মাজত মই আহি উপস্থিত হ'লোহি। আৰু মইনো বিশেষ কি ক'ম, মই ইমানখিনি ক'বলগীয়া মানে মই যে নহওক এখেতৰ লগতে মই একেলগে চাকৰি কৰিছোঁ ছেকেণ্ড ইয়াৰ চাৰ্ফত। এতিয়া মই থাকোঁ না মানে শিমলুগুৰিত, এখেত থাকে নাজিৰাত। এখেতে মোক নিমন্ত্ৰণ কৰাৰ কাৰণে মই আপোনালোকৰ মাজত উপস্থিত হ'লোহি, তাৰ কাৰণে ধন্যবাদ সকলোকে। মই মই এইখিনি ভাল পাওঁ, মানে দিহানাম বুলিলে মই বহুতো মানে মোৰ বহুত মানে চৰ্চা আছে। কেলে মই মানে মই এইটোৱে ভাবোঁ যে মই দিহানামটো শুনিবলৈ পালে মোৰ বহুত ভাল লাগে, সেইকাৰণে মই কোনোবাই মাতিলে পৰাপক্ষত যাওঁ। আৰু আজি অনুষ্ঠানটো পাইছোঁ, মই নথৈ আনন্দিত হৈছোঁ। আৰু বিশেষ কি কওঁ, ধন্যবাদ ধন্যবাদ। জীৱন আছে, জীৱন খুব ধুনীয়া কণ্ঠ, জীৱনে গাব দিহানাম এটা আমাক শুনাব, এতিয়া পৰিচয় এতিয়া। হয় নমস্কাৰ, সকলোকে ধন্যবাদ জনাইছোঁ। মোৰ কি মানে সৰুৰে পৰাই দিহানামৰ প্ৰতি বহুত আকৰ্ষিত আছিলোঁ। দেউতাও মানে এজন অনাতা শিল্পী, সেইবাবে তেওঁৰ পৰা বহুত অনুপ্ৰেৰণা পাইছিলোঁ শিকিবলৈ, চৰ্চা কৰিবলৈ। তাৰপিছত তেনেকৈ সুমন দা, ৰাজীৱ দা, ৰুবুল দাহঁতলৈও ধন্যবাদ জনাব লাগিব, তেওঁলোকৰ লগত বহুত মঞ্চত মানে দিহানাম পৰিৱেশনলৈ সুবিধা পাইছোঁ, আগবাঢ়িব পাৰিছোঁ, চৰ্চা কৰিব পাৰিছোঁ। তেনেকৈ মোৰ নাম জীৱনজ্যোতি বাৰুৱতী, চাৰিং বাৰুৱতী গাঁৱত ঘৰ, সেয়া। ধন্যবাদ। গান এটা গাব লাগিব, দিহানাম এটা শুনাব লাগিব আমাক। আৰু শিল্পী আছে আমাৰ মাজত, বেছ তালিয়া বুলি কয়, হয় পৰিচয়। নমস্কাৰ, মোৰ নাম মানস শইকীয়া, মোৰ ঘৰ দেৰজা অভৰপুৰীয়া, সৰু সুৰা বিজনেছ কৰি চলি আছোঁ, তাৰ মাজতে দিহানামৰ লগতো চৰ্চা কৰি থাকোঁ, ভাল লাগে, এয়া মোৰ পাপা হয়, এইভাগে আৰু চলি আছোঁ। বাপেক পুতেক একেলগতে, মোৰ মোৰ দেউতাক আছে, দেউতাই ল'বা এবাৰ আজি, দেউতা মাইকটো দি দিয়া। নমস্কাৰ, মোৰ নাম শ্ৰী তীৰ্থ বৰগোহাঁই, মই এজন আৰক্ষী, ৰিটায়াৰ্ড এজন আৰক্ষী। মোৰ ল'ৰা তেখেত বিতুপন বৰগোহাঁই, তেখেত চেনেলতে আজি আহি পিনি এইখিনি পাইছোঁহি, আজি এই অৰূপক লগ পাই পাৰ্টীৰ লগতে যোগদান কৰিছোঁ। মই দিহানামৰ লগতে মোৰ জড়িত হৈ আছোঁ অৱশ্যে, তথাপিতো আজি এইটো পাৰ্টীৰ লগত মই তেনেকৈ জড়িত হৈ মই নথৈ আনন্দিত হৈছোঁ। ধন্যবাদ। ধন্যবাদ দেউতা, ধন্যবাদ। যথেষ্ট কষ্ট কৰিছে আচলতে বন্ধুসকল, ইমানখিনি কষ্ট কৰি আমাক ডাঙৰ দীঘল কৰাৰ কাৰণে আজি হয়তো এই পৰিৱেশটো পাইছোঁ, নহয় কি কয়? তাৰ বাবে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ দেউতালৈ, আৰু মই তেওঁৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। আৰু এজন শিল্পী আছে। নমস্কাৰ, প্ৰথমতে গুৰু গোবিন্দ আধ্যাত্মিক শিল্পী সমাজৰ তৰফৰ পৰা অনুপম বিতুপন চেনেললৈ, ইউটিউব চেনেললৈ আমাৰ স্বাগতম জনাইছোঁ আপোনাক, আচলতে অহাৰ বাবে মৰম চেনেল যাচিছোঁ। মোৰ নাম শ্ৰী পলাশ প্ৰতিম দুৱৰা, আমগুৰি ওচৰৰে লালিমচিগাত ঘৰ মোৰ। সৰুৰ পৰা এনেকৈ মানে দিহানাম আৰু বিহু বুলি ক'লে ৰ'ব নোৱাৰোঁ, প্ৰথম কথা তেজত আছে, তেজত আছে। আচলতে দেউতাই আমাৰ সৰুতে ঢোল বজাইছিলে, তেজতে আহি পিনি মানে সেইখন পাইছোঁহি আৰু। ধন্যবাদ ধন্যবাদ। আমাক কীবোৰ্ডত সহায় কৰিছে আৰু এজন ককাইদেউ আছে, ককাইদেউ পৰিচয়টো দিয়ক। নমস্কাৰ, মোৰ নাম দেৱজিৎ চেতিয়া, মোৰ ঘৰ আমগুৰি জাজি হাতীমিয়া গাঁৱত। আজি বিতুপনক প্ৰথমতে ধন্যবাদ জনাইছোঁ আজি চেনেলটোত আমাক মাতি আনি অকণমান সহায় কৰাৰ কাৰণে। বন্ধুসকল, পুনৰবাৰ গুৰু গোবিন্দ আধ্যাত্মিক শিল্পী সমাজৰ সকলো সদস্যলৈ আমাৰ ইউটিউব চেনেলৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইমান এটা ধুনীয়া অনুষ্ঠান আজি আমাক উপহাৰ দিয়াৰ বাবে এই ক্ষণত এই প্ৰভুসকললৈ দিবলৈ আমাৰ একোৱেই নাই বন্ধুসকল। সৰু এটা উপহাৰ আনিছোঁ আমাৰ ইউটিউব চেনেলৰ ফালৰ পৰা, দলটিলৈ এটা উপহাৰ আগবঢ়াইছোঁ। ভিডিঅ'টি আপোনালোকে লাইক কৰিব, এটা লাইক কৰিব বন্ধুসকল, যথেষ্ট কষ্ট কৰিছোঁ আমি, নহয়নে? যথেষ্ট কষ্ট কৰিছোঁ, যদি কেনেকুৱা লাগে মতামত আগবঢ়াব।
নিশ্চয় ভাল লাগিলেও জনাব, বেয়া লাগিলেও জনাব, নিশ্চয় ভাল পাব বুলি আমি আশা কৰিছোঁ। ইমান ভাল ভাল শিল্পীসকল আছে ইয়াতে, যদি আপোনালোকে চাই ভাল পালে আনকো চাবলৈ সহায় কৰি দিব, শ্বেয়াৰ কৰি দিব, লগতে যিসকল বন্ধু নতুনকৈ আহিছে আমাৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব। শেষত আমি সকলো শিল্পীলৈ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি অনুষ্ঠানটো এটা সামৰণি মাৰিছোঁ। কিবা এটা ধৰা ঠিক আছে।